প্ৰেম কি আচৰিত নহয়নে? হৃদয়ৰ উপত্যকাত লুকাভাকু খেলি থকা নদীৰ ধেমালি। দেউকা মেলি কাষলৈ আহি গুচি যায় মোৰ কল্পনাৰ পৰিজনী। আবেগত চঞ্চল হয় মোৰ নিথৰ চকু দুটি। যদিও মোৰ হৃদয়ৰ ভঁৰাল চহকী, কিন্তু ক'বলৈ যে বাকী আছে এতিয়াও তাইক মোৰ মনৰ কথাটি। মোৰ কবিতাৰ মাজত সদায় তোমাকে বিচাৰি পাওঁ। অনুভৱৰ মাধুৰী মালিতাৰে প্ৰতিপল তোমাকে চুই চাওঁ। জোনাকী আকাশৰ বুকুত শব্দ বুটলি ৰঙা চিয়াঁহীৰে বগা কাগজত লিখি লিখি যাওঁ। এনে লাগে যেন মোৰ প্ৰতিটোৰ শব্দৰ বুকুত মই তোমাক দেখা পাওঁ। যিমানেই বেছি ভাল পাব খোজো তোমাক, সিমানেই বেছি তুমি অভিমানী হোৱা। কিবা ক'ব খোজো তোমাক হিয়া খুলি, কিন্তু তুমি শুনিও নুশুনা হোৱা। হৃদয়ৰ আবিধানত শব্দ শেষ হ'ল, মনৰ কথাবোৰ ক'বলৈ তোমাক। মাত্ৰ এবাৰ বুজিবলৈ চেষ্টা কৰা মোক, খুজিলেও কলিজাটিও তোমাৰ হাতত উলিয়াই দিব পাৰিম। কোৱা না, কি যাদু আছে পেয়সী তোমাৰ মাজত? তোমাক চালে যে শান্ত হৈ পৰে মোৰ মনৰ অস্থিৰতাবোৰ। যিমানেই দুখৰ পথাৰত ভাগৰুৱা হৈ নপৰোঁ কিয়, তোমাৰ এধানি মৰমৰ সুবাসত শীত পৰি যায় মোৰ মনৰ দুখৰ ভাগৰবোৰ। দুখৰ বান্ধোনৰ পৰা মুক্ত হ'ব খোজো মই, লিখি লিখি তোমাৰ বাবে জীৱনৰ কবিতাবোৰ। তোমাক লগ নাপালে গমেই নাপালোঁ হয় জীৱনত ভাল পোৱাৰ মাদকতা কিমান। ব্যৰ্থ জীৱনৰ দিনলিপিৰ হিচাপ লওঁতে লওঁতে পাহৰি গৈছিলোঁ শুনিবলৈ হৃদয়ৰ আহ্বান। কিন্তু এতিয়া সজীৱ মই তোমাৰ দুবাহুৰ আলিংগনত, হেঁপাহে উৰুৱাইছে মোৰ প্ৰেমৰ আকাশী যান। নাথাকোঁ আৰু মোৰ কাল অতীত সুঁৱৰি, মৰমৰ এনাজৰীয়ে বান্ধি ল'লোঁ মই হৃদয়ত একেলগে তোমাৰ আৰু মোৰ নাম।